সনৰি আৰক্ষীৰ জলত তিনি গভাইত চোৰ শিলপুখুৰীৰ কন্যাচল তাত সংঘটিত কৰিছিল চুৰি কাৰ্য আৰু এজন লোকৰ ঘৰৰ পৰা চুৰি কৰিছিল তিনিটা মোবাইল CCTVত বন্দী হৈছিল চুৰি কাৰ্যৰ সমগ্ৰ দৃশ্য গান্ধী বস্তিৰ পৰা গ্ৰেপ্তাৰ চোৰকেইটাক দীৰ্ঘদিন ধৰি মহানগৰীত কণ্ট্ৰাক্ট চলাইছিল ধৃত চোৰগৰ এই গেংটোৱে আৰু বুধবাৰে নিশাও ৰাজগড়ৰ পৰা চুৰি কৰিছিল দুটা মোবাইল ধৃত চোৰকেইটাৰ পৰা জব্দ কৰা হৈছে মোবাইল আৰু লেপটপ